ফেরেস্ট ওয়েলকাম টু মাই ইউটিউব চ্যানেল পল্লব ব্লগস। দোস্ত আজি আমি যাব ওলাইছোঁ স্কুললৈ। আমাৰ স্কুলত যিহেতু আজি খ্ৰীষ্টমাছ আৰু আপোনালোকো মেৰি খ্ৰীষ্টমাছ জনাইছোঁ আৰু আজি আমি যাব ওলাইছোঁ স্কুললৈ। তেন্তে ব'লক দোস্ত আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু দোস্ত এইফালে আমি স্কুল আহি পালোঁহি আৰু এইফালে এণ্ট্ৰেঞ্চ দেখ চাৰ্জৰ এইফালে আছে চাৰ্জটো। আৰু এইবাৰ মই স্কুলত খ্ৰীষ্টমাছ প্ৰথম আহিছোঁ। পুৰা ধুনীয়াকৈ পাতে, পুৰা লাইট চাইট লগাই দিছে। এইফালে আছে আমাৰ চাৰ্চটো, মাজত পুৰা যীশুছ খ্ৰীষ্ট আছে। দোস্ত এতিয়া আমি স্কুলৰ ছাইডে গৈ আছোঁ। এইটো হৈছে চাৰ্চটো, চাৰ্জত সোমাই পেলাই এতিয়া স্কুলৰ ছাইডে গৈ আছোঁ। আৰু দোস্ত এইখন আছে আমাৰ স্কুলখন। এতিয়া আমি ষ্টেজৰ ছাইডে গৈ আছোঁ। এইফালে আছে ছিষ্টাৰ। আমি অফিচৰ ছাইডে গৈ আছোঁ। এইফালে পুৰা স্কুলখন দেখাম আৰু এইফালেও এনেকৈ ট্ৰি তলত খ্ৰীষ্টমাছ সজাইছে, পুৰা মজাকৈ পাতে। নেক্সট ডে আপোনালোকো আহিব পাৰিব। আৰু দোস্ত এইফালে আমাৰ স্কুলত মহানৱ দাক লগ পালোঁ। কেনেকুৱা লাগিছে? মজা লাগিছে পুৰা। তুমি মই ইয়াতে পঢ়ো ছিক্সত। ল'ৰাটো কষ্ট কৰিছে, মানুহ আহিছে আপোনালোকৰ চব। আৰু ই আজি কিবা কিবি দেখাব হয় নাই? টয়লেটটো এইফালে আছে, টয়লেটটো সেইপিনে আছে। আৰু দোস্ত এতিয়া আমি স্কুলৰ পৰা ঘৰ আহি পালোঁহি আৰু আপোনালোক সকলোৱে আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পাব। তেন্তে আজি ব্লগটো ইমানতে সামৰিছোঁ। তেন্তে থেংকছ ফৰ ৱাচিং, বাই বাই। লগ পাইছোঁ তেনে এটা ভিডিঅ'ত। আৰু আপোনালোকে সকলোৱে ভিডিঅ'টো চাই পেলাই লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থৈছে। তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি পেলাই তিলিকাটো বজাই থৈছে।